হেল্ল' এভৰিৱান ৱেলকাম টু আৱাৰ চেনেল জ্ঞান কল্যাণ ষ্ট্ৰাকচাৰ অফ এন এটম এই চেপ্টাৰটোত আমি এইটো কথা গম পালোঁ যে এটা এটমেই এটা পদাৰ্থৰ ক্ষুদ্ৰতম কণিকা নহয় এটা এটমৰ ভিতৰত ইলেক্ট্ৰনছ প্ৰটনছ আৰু নিউট্ৰন থাকে প্ৰটনবিলাক পজিটিভলি চাৰ্জ কোৱাণ্টিটি ইলেক্ট্ৰনবোৰ নিগেটিভলি চাৰ্জ কোৱাণ্টিটি আৰু নিউট্ৰনবোৰ হৈছে চাৰ্জিছ কোৱাণ্টিটি আকৌ এই ইলেক্ট্ৰন প্ৰট'ন নিউট্ৰন এইবিলাক কেনেকৈ সজ্জিত হৈ থাকে এটা এটমৰ ভিতৰত সেইটো জানিবলৈ বিভিন্ন চাইণ্টিষ্টে বিভিন্ন মডেল আগবঢ়ালে যে থমচেন এড থমচেনছ প্লাম্প প্লাছ পুডিং মডেল আগবঢ়ালে তাৰপিছত ৰাডাৰ ফ'ৰ্ড এ ৰাডাৰ ফ'ৰ্ড আলফা পাৰ্টিকেলছ কেটাৰিং এক্সপেৰিমেণ্ট আগবঢ়ালে দেন ব'ৰৰ মডেল আহিলে আৰু আটাইতকৈ বেছি গ্ৰহণযোগ্য হ'ল ব'ৰৰ এটমিক মডেলটো আমি গম পালোঁ যে এটা এটমৰ ভিতৰত এটা নিউক্লিয়াছ থাকে যোনটোৱে বহুত এটা সৰু আয়টন অৰ্থাৎ বহুত এটা স্মল ভলিউম অকুপাই কৰি থাকে আৰু সেই নিউক্লিয়াছৰ ভিতৰত প্ৰটন আৰু নিউট্ৰন থাকে আৰু আমি গম পালোঁ যে সেই নিউক্লিয়াছৰ চাৰিওফালে কিছুমান ফিক্স পাঠত ইলেক্ট্ৰনবোৰ মুভ কৰি থাকে আৰু ইলেক্ট্ৰন প্ৰথম চেলত থাকে দুটা ইলেক্ট্ৰন তাৰ পিছৰ চেলত থাকে আঠটা ইলেক্ট্ৰন তাৰ পিছৰ চেলত থাকে ওঠৰটা ইলেক্ট্ৰন গতিকে এইবোৰ কেনেকৈ কেলকুলেট কৰে সেই সেইবোৰৰ বিষয়ে আমি পঢ়িলোঁ লগতে আমি গম পালোঁ যে এটা এটমত থকা প্ৰটনৰ সংখ্যাকেই এটমিক নম্বৰ অৰ্থাৎ পাৰমাণৱিক সংখ্যা বুলি জনা যায় আৰু এটা এটমত থকা প্ৰট'ন আৰু নিউট্ৰনৰ যুগ ফলক মাছ নম্বৰ অৰ্থাৎ ভৰ সংখ্যা বুলি জনা যায় আৰু এটা নিউট্ৰেল এটমত থকা প্ৰটনৰ সংখ্যাৰ সমানেই থাকেই ইলেক্ট্ৰনৰ সংখ্যা অৰ্থাৎ এটা নিউট্ৰেল এটমত প্ৰট'ন আৰু নিউট্ৰনৰ সংখ্যা ছেইম থাকে আজি আমি এই ষ্ট্ৰাকচাৰ অফ এন এটম এই চেপ্তাৰটো কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ ডিছকাছ কৰিম আৰু ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ইফ এন এটম কণ্টেইনছ ওৱান ইলেক্ট্ৰন এণ্ড ওৱান প্ৰটন উই উইড কেৰি এনি চাৰ্জ অৰ নট ইয়াত কোৱা হৈছে যে যদি এটা এটমত এটা ইলেক্ট্ৰন থাকে আৰু এটা প্ৰটন থাকে তেতিয়া ইয়াৰ চাৰ্জ থাকিবনে অৰ্থাৎ এটমটোৰ কিবা চাৰ্জ থাকিবনে ৱেল আমি জানো যে এটা ইলেক্ট্ৰনৰ চাৰ্জ হৈছে মাইনাছ ওৱান আৰু এটা প্ৰটনৰ চাৰ্জ হৈছে প্লাছ ওৱান গতিকে এটা এটমত যদি এটা ইলেক্ট্ৰন থাকে আৰু এটা প্ৰটন থাকে গতিকে ইয়াৰ কোনো চাৰ্জ নাথাকিব বিকজ প্ৰটনৰ চাৰ্জ প্লাছ ওৱান ইলেকট্ৰনৰ চাৰ্জ মাইনাছ ওৱান চ' নেট চাৰ্জ কিমান হ'ব জিৰ' হ'ব নহয় জানো এণ্ড ইলেক্ট্ৰন হেজ চাৰ্জ মাইনাছ ওৱান এণ্ড প্ৰটন হেজ এ চাৰ্জ প্লাছ ওৱান দেৰ ইফ এন এটম কনটেইনছ ওৱান ইলেক্ট্ৰন এণ্ড ওৱান প্ৰটন দ্য নেট চাৰ্জ অফ দ্য এটম উইল বি জিৰো ডেট ইজ ইট উইল বি চাৰ্জ দিছ অ'কে ন' কমিং আপ টু দ্য নেক্সট কুৱেশ্যন হোৱাট আৰ আইছ'টপচ আইচটপছ আৰ ডিফাইণ্ড এজ দি এটমছ অফ দ্য চেম এলিমেণ্ট হেভিং দ্য চেম এটমিক নম্বৰ বা ডিফাৰেণ্ট মাছ নাম্বাৰছ এতিয়া তোমালোকে মন কৰিবা ছেম এলিমেণ্ট বুলি দিয়া হৈছে ছেম এলিমেণ্টৰ এটমবোৰ যোনবিলাকৰ কি হয় এটমিক নাম্বাৰটো ছেইম হয় বাট মাছ নাম্বাৰটো বেলেগ বেলেগ হয় এটা এলিমেণ্টৰ ক্ষেত্ৰত এটমিক নাম্বাৰ সদায় ছেম থাকিবই ঠিক আছে বাট মাছ নাম্বাৰটো বেলেগ বেলেগ হ'ব পাৰে এতিয়া এটমিক নাম্বাৰ মানে কি এটমিক নাম্বাৰ মানে হৈছে নাম্বাৰ অফ প্ৰটনছ নাম্বাৰ অফ প্ৰটনছ আৰু মাছ নাম্বাৰ মানে হৈছে নাম্বাৰ অফ প্ৰটনছ প্লাছ নাম্বাৰ অফ নিউট্ৰনছ ইয়াত মই প্ৰট'ন টু পি বুলি লিছোঁ নিউট্ৰ'ন টু এন বুলি লিখিছোঁ ঠিক আছে ইয়াত এটা এক্সাম্পল দিয়া হৈছে চোৱা হাইড্ৰজেন হাইড্ৰজেন হেজ থ্ৰী আইচট'পছ প্ৰটিয়াম ডিউটেৰিয়াম এণ্ড ত্ৰিটিয়াম এতিয়া প্ৰটিয়ামটোক কেনেকৈ লিখা হৈছে এইচ ওৱান ওৱান এতিয়া তলত দিয়াটোক তলত দিয়াটো কি হয় তলত দিয়াটো সদায় হয় এটমিক নম্বৰ তলত দিয়াটোক লিখোৱা হয় এটমিক নম্বৰ আৰু ওপৰত যে যোনটো লিখা হয় সেইটো হৈছে মাছ নম্বৰ ঠিক আছে ছ' ইয়াত ওৱান দিছে তাৰমানে এটমিক নাম্বাৰ ওৱান ঠিক আছে এটমিক নাম্বাৰ মানে হৈছে নাম্বাৰ অফ প্ৰটন গতিকে নাম্বাৰ অফ প্ৰটন ইয়াত কিমান ওৱান প্ৰটিয়ামৰ ক্ষেত্ৰত আৰু মাছ নাম্বাৰ ওৱান মাছ নম্বৰ মানে হৈছে নাম্বাৰ অফ প্ৰটন প্লাছ নাম্বাৰ অফ নিউট্ৰন গতিকে ইয়াত আমি এটম নাম্বাৰ অফ প্ৰটন পালোঁ ওৱান গতিকে নাম্বাৰ অফ নিউট্ৰন কিমান হ'ব জিৰ' হ'ব তেতিয়াহে মাছ নাম্বাৰটো ওৱান হ'ব নহয় জানো গতিকে প্ৰটিয়ামৰ ক্ষেত্ৰত হৈছে নাম্বাৰ অফ প্ৰটন ওৱান এণ্ড নাম্বাৰ অফ নিউট্ৰন জিৰ' ডিউটেৰিয়ামৰ ক্ষেত্ৰত কি হৈছে চোৱা এইচ ওৱান টু তাৰমানে নাম্বাৰ অফ প্ৰট'ন ওৱান হাইড্ৰজেন হাইড্ৰজেনৰ ক্ষেত্ৰত এটমিক নম্বৰ সদায় ওৱান হ'বই ঠিক আছে এটা এলিমেণ্টৰ এটমিক নাম্বাৰ সদায় ছেম হয় বাট মাছ নম্বৰটো বেলেগ বেলেগ হ'ব পাৰে যেনেকৈ এইকেইটাত হৈছে এতিয়া ইয়াত এটমিক নম্বৰ হৈছে ওৱান মাছ নম্বৰ হৈছে টু এতিয়া চোৱা নাম্বাৰ অফ প্ৰট'ন ওৱান বুলি আমি ইয়াত পালোঁ নাম্বাৰ অফ নিউট্ৰন কিমান হ'ব লাগিব যাতে মাছ নম্বৰ টু হয় মাছ নম্বৰটো টু দিয়া হৈছে নাম্বাৰ অফ প্ৰট'ন দিয়া হৈছে ওৱান গতিকে নাম্বাৰ অফ নিউট্ৰন কিমান হ'ব ওৱান নহয় জানো তেতিয়াহে মাছ নাম্বাৰটো টু হ'ব গতিকে ইয়াত নাম্বাৰ অফ প্ৰট'ন ওৱান আৰু নাম্বাৰ অফ নিউট্ৰনো ওৱান ডিউটেৰিয়ামৰ ক্ষেত্ৰত থাৰ্ডটো হ'ল ত্ৰিটীয়াম ইয়াত এইচ ওৱান থ্ৰী এটমিক নাম্বাৰ ওৱান মানে নাম্বাৰ অফ প্ৰটন ওৱান আৰু ইয়াত মাছ নম্বৰ থ্ৰী নাম্বাৰ অফ প্ৰটন যদি ওৱান হয় মাছ নম্বৰ থ্ৰী হ'বলৈ নাম্বাৰ অফ নিউট্ৰন কিমান হ'ব লাগিব টু অভিয়াছলি টু ইয়াত এটমিক ত' ইয়াত নাম্বাৰ অফ প্ৰটনছ হৈছে ওৱান এণ্ড নাম্বাৰ অফ নিউট্ৰনছ হৈছে টু ঠিক আছে আৰু এই তিনিটা হৈছে হাইড্ৰজেনৰ আইচটপ ছৰি মই এইটো মাছ বুলি লিখিলোঁ বাট এইটো হ'ব লাগিছিল এটমিক নম্বৰ এণ্ড দেন আইচোটপছ হেভ ভেৰিয়ছ এপ্লিকেশ্যনছ ইন ভেৰিয়ছ ফলছ চচ এছ আইচটপ অফ ইউৰেনিয়াম ইজ ইউজ এজ এ ফিউল ইন নিউক্লিয়াৰ ৰিয়েক্টৰছ আইচ'টপ অফ কোবাল্ট ইজ ইউজ ইন ট্ৰিটমেণ্ট অফ কেঞ্চাৰ আইচ'টপ অফ আয়োডিন ইজ ইউজ ইন দ্য ট্ৰিটমেণ্ট অফ গয়টাৰ এটচেট্ৰা অ'কে নেট এছ চি আৱাৰ নেক্সট কুৱেশ্যন হোৱাট আৰ আইচ'পাৰ্চ আইচ'বাৰছ আৰ ডিফাইণ্ড এজ এটমছ অফ ডিফাৰেণ্ট এলিমেণ্টছ ইয়াত কি দিছে ইয়াত ডিফাৰেণ্ট এলিমেণ্ট বুলি কৈছে তাৰমানে আইচ'বাৰবোৰ ডিফৰেণ্ট এলিমেণ্টৰ এটম হয় আমি আগত যোনটো চাইছিলোঁ আইচ'ট'প আইচ'টপ আছিলে ছেম এলিমেণ্টৰ এটম হুইচ হেভ ডিফাৰেণ্ট এটমিক নম্বৰছ বাট ছেইম মাছ নম্বৰ আৰু ইয়াত যিহেতু ডিফাৰেণ্ট এলিমেণ্ট বুলি কৈছে ডিফাৰেণ্ট এলিমেণ্টৰ এটম এটমিক নম্বৰবোৰ ডিফাৰেণ্ট হ'বই ঠিক আছে বাট তাহাঁতৰ কি হ'ব মাছ নম্বৰ ছেইম হ'ব আইচ'বাৰৰ ক্ষেত্ৰত এটা এটা এক্সাম্পল দিছে কেলছিয়াম এন্ড আর্গন কেলছিয়াম আৰ্গন দু এই দুইটাৰে কি হৈছে মাছ নম্বর ফোরটি ফর্টি ঠিক আছে বাট কেলছিয়ামৰ এটমিক নম্বর কি টুয়েটি তার টেন্টিটা প্রোটন আছে মানে এইটিন আৰ্গনত এইটিনটা প্রোটন আছে বাট দুইটার ক্ষেত্রে মাস নম্বর ছেইম গতিকে ইহঁত দুইটা কি হয় আইচ'বাৰ আৰু মন কৰা এই দুয়োটা ডিফাৰেণ্ট এলিমেণ্ট হয় আৰু যেতিয়া ডিফাৰেণ্ট এলিমেণ্ট হ'ব তাহাঁতৰ কি হ'ব এটমিক নম্বৰবোৰ ডিফাৰেণ্ট হ'বই কাৰণ ছেম এলিমেণ্টৰ ক্ষেত্ৰতহে এটমিক নাম্বাৰবোৰ ছেম হয় নেক্সট কুৱেশ্যনটো দিছে কম্পজিশ্যন অফ দ্য টু নিউক্লিয়াই অফ টু এটমিক স্পেচিছ এক্স এণ্ড ৱাই আৰ গিভিন এছ আণ্ডাৰ ইয়াত আমাক এক্স আৰু ৱাই এই দুয়োটা স্পেচিছ দিছে আৰু প্ৰটন আৰু নিউট্ৰনৰ নাম্বাৰ দিছে এক্সৰ ক্ষেত্ৰত প্ৰটনৰ নম্বৰ ছিক্স ৱাইৰ ক্ষেত্ৰত প্ৰটনৰ নম্বৰ ছিক্স ডেন এক্সৰ ক্ষেত্ৰত নিউট্ৰন দিছে ছিক্স এণ্ড ৱাই ক্ষেত্ৰত নিউট্ৰন দিছে এইট আৰু আমাক ইয়াত সুধিছে গিভ দ্য মাছ নম্বৰ অফ এক্স এণ্ড ৱাই এণ্ড হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন দেম ইয়াত এক্স আৰু ৱাই মাজৰ ৰিলেশ্যনটো আমাক সুধিছে আৰু লগতে ইহঁতৰ মাছ নম্বৰ উলিয়াবলৈ দিছে ৱেল মাছ নম্বৰ উলিওৱাটোতো খুব ইজি হ'ব বিকজ মাছ নম্বৰ মানে হৈছে নাম্বাৰ অফ প্ৰটনছ প্লাছ নাম্বাৰ অফ নিউট্ৰনছ আমি এইটো জানো গতিকে এক্সৰ ক্ষেত্ৰত নাম্বাৰ অফ প্ৰটন প্লাছ নাম্বাৰ অফ নিউট্ৰন কৰিলে যিমান হ'ব সেইটো হ'ব মাছ নম্বৰ ৱাইৰ ক্ষেত্ৰতো নম্বৰ অফ প্ৰটন এণ্ড নাম্বাৰ অফ নিউট্ৰন কৰিলে যিমান হ'ব সেইটো হ'ব মাছ নম্বৰ ঠিক আছে ইয়াত আমি তেনেদৰে এক্সৰ মাছ নম্বৰ পালোঁ ছিক্স প্লাছ ছিক্স মানে টুৱেলভ এণ্ড ৱাইৰ মাছ নম্বৰ পালোঁ ছিক্স প্লাছ এইট মানে ফ'ৰ্টিন এতিয়া ইহঁতৰ মাজৰ ৰিলেশ্যনটো কি হ'ব চোৱা এক্স আৰু ৱাই দুয়োটাৰে নাম্বাৰ অফ প্ৰটন চেম ঠিক আছে তাহাঁতৰ নাম্বাৰ অফ নিউট্ৰনছ বেলেগ বেলেগ গতিকে আমি আমাৰ আগৰ কুৱেশ্যনটোত আইচ' বাৰৰ কথা পঢ়িছিলোঁ আৰু তাৰ আগৰটোত আমি আইচ' টপৰ কথা পঢ়িছিলোঁ আইচ' টপ মানে কি আছিলে যোনবিলাক এলিমেণ্টৰ মানে ছেম এলিমেণ্ট হ'ব আৰু তাহাঁতৰ কি হ'ব নাম্বাৰ অফ প্ৰটন চেম হ'ব কিন্তু মাছ নম্বৰ ডিফাৰেণ্ট হ'ব ইয়াত মাছ নম্বৰ বেলেগ বেলেগ ঠিক আছে গতিকে এক্স আৰু ৱাই নাম্বাৰ অফ প্ৰটন যিহেতু ছেম হয় গতিকে এইটো এই এই দুইটা ছেম এলিমেণ্টৰ এটম হ'ব সেম এলিমেন্টর এটম হব কিন্তু তাহাতের মাস নম্বর বেলেগ বেলে গতিকে তাহা কি হব আইসোটপস সিন্স এক্স এন্ড ওয়াই হেজ সেম নাম্বাৰ অফ প্রোটনস দেয়ার ফর দে আৰু আর এক্স আৰু ওয়াই কিহর আইসোটপ হব এক্স আৰু ওয়াই কাৰ্বনৰ আইসোটপ হব বিক কার্বনের ক্ষেত্রে অটমিক নম্বর সিক্স 6 জানো গতিকে ইহত দুইটা কাৰ্বনৰ আইসোটপ হব এতিয়া আমাক নেক্সট দিছে কমপ্লিট দি আৰু ইয়াত দিছে এটমিক নম্বৰ মাছ নম্বৰ নম্বৰ অফ নিউট্ৰনছ নম্বৰ অফ প্ৰটনছ নম্বৰ অফ ইলেক্ট্ৰনছ এণ্ড দেন নেম ইয়াত আমাক যোনবিলাক ফিল আপ কৰি থোৱা হোৱা নাই সেইবোৰ আমাক ফিল আপ কৰিবলৈ দিছে ফাৰ্ষ্টটো দিছে এটমিক নম্বৰ নাইন আৰু নম্বৰ অফ নিউট্ৰনছ দিছে টেন এতিয়া আমি এটমিক নম্বৰ পোৱা নাই জানো নাম্বাৰ অফ প্ৰটনছ হয়নে গতিকে ইয়াত যেতিয়া এটমিক নম্বৰ নাইন দিছে গতিকে নম্বৰ অফ প্ৰটনছ হ'ব নাইন ঠিক আছে আৰু মাছ নম্বৰ মানে হৈছে নাম্বাৰ অফ প্ৰটন প্লাছ নাম্বাৰ অফ নিউট্ৰন গতিকে টেন প্লাছ নাইন মানে ইয়াত হ'ব নাইণ্টিন আৰু তাৰপিছতে আমাক ইয়াত দিছে নাম্বাৰ অফ ইলেক্ট্ৰনছ এটা এটম এটা নিউট্ৰেল স্পেচিছ হয় তাৰমানে তাত পজিটিভ চাৰ্জ আৰু তাত নিগেটিভ চাৰ্জ সমান থাকে এতিয়া পজিটিভ চাৰ্জটো দিয়ে প্ৰট'নখিনিয়ে আৰু নিগেটিভ চাৰ্জ দিয়ে ইলেক্ট্ৰনখিনিয়ে ইয়াত প্ৰটন যেতিয়া নটা আছে ইলেক্ট্ৰনো থাকিব লাগিব নাইন তেতিয়াহে বেলেঞ্চ হ'ব চাৰ্জটো গতিকে নাম্বাৰ অফ ইলেক্ট্ৰনছো নাইন আৰু নাম হৈছে ফ্ল'ৰিন বিকজ ফ্লৰিনৰ এটমিক নাম্বাৰ নাইন ঠিক আছে নেক্সটত ইয়াত দিছে এটমিক নাম্বাৰ ছিক্সটিন এণ্ড দেন মাছ নম্বৰ দিছে থাৰ্টি টু ঠিক আছে আৰু ইয়াত এতিয়া এটমিক নাম্বাৰ ছিক্সটিন মানে নম্বৰ অফ প্ৰটনছ হ'ব ছিক্সটিন নাম্বাৰ অফ প্ৰটন ছিক্সটিন মানে নম্বৰ অফ ইলেক্ট্ৰনছো হ'ব ছিক্সটিন এতিয়া মাছ নম্বৰটো আমাক ইয়াত দিছে থাৰ্টি টু আৰু আমি মাছ নম্বৰ মানে জানো মাছ নম্বৰ মানে নম্বৰ অফ প্ৰটন প্লাছ নম্বৰ অফ নিউট্ৰন এতিয়া মাছ নম্বৰো নাম্বাৰ অফ প্ৰটন দি আছে ইয়াৰ পৰা আমি নাম্বাৰ অফ নিউট্ৰনছ উলিয়াব পাৰিম ছিক্সটিন ছিক্সটিন এণ্ড নাম্বাৰ অফ প্ৰটন ছ'ৰি মাছ নম্বৰ দিছে থাৰ্টি টু নাম্বাৰ অফ প্ৰটনছ দিছে ছিক্সটিন গতিকে নাম্বাৰ অফ নিউট্ৰনছ হ'ব থাৰ্টি টু মাইনাছ ছিক্সটিন ডেট মিনছ ছিক্সটিন অ'কে দেন নেক্সট আমাক দিছে মাস নম্বর ওয়ান নাম্বার অফ নিউট্রন জিরো নাম্বার অফ প্রোটনস ওয়ান নাম্বার অফ প্রটোন ওয়ান মানে এটমিক নম্বর হব ওয়ান বিকজ নম্বর অফ প্রটন মিনস দ্য মিনস দ্য অটোমিক নম্বর এন্ড নাম্বার অফ হব ইয়াত ওয়ান বিকজ নাম্বার অফ প্রটন ইকুলস টু ইকলস টু দা নাম্বার অফ ইলেকট্রনস আর ইয়াত নেম হব হাইড্রোজেন ঠিক আছে হাইড্রোজেন এটমিক নাম্বার ওয়ান গতিকে ইয়াত হাইড্রোজে কথা হৈছে আমি ওপৰৰ নেম নিলিখিলোঁ ছিক্সটিন এটমিক নম্বৰ থকা এলিমেণ্ট হৈছে ছালফাৰ গতিকে এইটো হ'ব ছালফাৰ নেক্সট আমাক দিছে ৰাইট ইলেক্ট্ৰনিক কনফিগিয়েৰেশ্যন অফ চি এল নিগেটিভ আইন চি এল নিগেটিভ মানে ক্লৰিন এন আয়নৰ কথা ইয়াত কোৱা হৈছে এতিয়া ক্লৰিনৰ এটমিক নম্বৰ হৈছে ছেভেনটিন ঠিক আছে চি এল নিগেটিভ আয়ন কৈছে মানে তাত এটা ইলেক্ট্ৰন এক্সট্ৰা থাকিব এটা ইলেক্ট্ৰন বেছিকৈ থাকিব তাৰমানে এনেই এইটো ক্ল'ৰিনৰ চেভেণ্টিনটা ইলেক্ট্ৰন থাকে চি এল নিগেটিভ যেতিয়া হ'ব তাৰ ইলেক্ট্ৰন হ'ব এইটিন এজ কম্পেয়াৰ্ড টু ছেভেণ্টিন ইলেক প্ৰটনছ ঠিক আছে গতিকে তাৰ ইয়াত মই লিখিছোঁ ক্ল'ৰিন হেজ ছেভেণ্টিন প্ৰটনছ এজ ইটছ এট এটমিক নাম্বাৰ ইজ ছেভেণ্টিন ইন চি এল নিগেটিভ আইন দেয়াৰ ইজ এন এক্সট্ৰা ইলেক্ট্ৰন প্ৰেজেণ্ট ইন চি এল এটম মেকিং দ্য ট'টেল নাম্বাৰ অফ ইলেকট্ৰনছ এইটিন এগেইনষ্ট ছেভেণ্টিন প্ৰট'নছ দে আৰ ফৰ ইলেকট্ৰনিক কনফিগুৰেশ্যন হ'ব টু কমা এইট কমা এইট নেক্সট আমাক দিছে ছ'ডিয়াম পজিটিভ হেজ কমপ্লিটলি ফেইল্ড কে এন এল চেলছ এক্সপ্লেইন ছ'ডিয়াম পজিটিভ মানে ছ'ডিয়াম কেটায়ন এতিয়া চোৱা ছ'ডিয়াম এটমটোৰ এটমিক নাম্বাৰ হৈছে ইলেভেন ঠিক আছে ছ'ডিয়ামৰ এটমিক নাম্বাৰ ইলেভেন তাৰমানে তাৰ ইলেক্ট্ৰনিক কনফিগিউৰেশ্যন হ'ব টু কমা এইট কমা ওৱান এই ইলেকট্ৰনিক ডিষ্ট্ৰিবিউচনটো যদি আমি অৰবিটেলৰ সহায়ত দেখুৱাবলৈ বিচাৰোঁ তেতিয়া কেনেকৈ হ'ব এইটো হৈছে নিউক্লিয়াছ ফাৰ্ষ্ট চেলত থাকিব দুটা ইলেক্ট্ৰন তাৰ পিছৰ চেলত থাকিব আঠটা ইলেক্ট্ৰন আৰু তাৰ পিছৰ চেলত থাকিব এটা ইলেক্ট্ৰন ইয়াত থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এণ্ড এইট আৰু ইয়াত হ'ব এটা ঠিক আছে এই এই চেলটোক কোৱা হয় কে চেল এইটো আমি পঢ়িলোঁ অলৰেডি এইটোক কোৱা হয় এল চেল আৰু এইটোক কোৱা হয় এম চেল ছডিয়াম এটমৰ ক্ষেত্ৰত এইটো এতিয়া আমাক ইয়াত ছ'ডিয়াম পজিটিভৰ কথা কৈছে ছ'ডিয়াম পজিটিভ মানে হৈছে ছডিয়াম আয়ন ছডিয়াম কেটায়ন ঠিক আছে তাৰমানে তাত তাৰ তাৰ ছডিয়াম পজিটিভৰ ক্ষেত্ৰত এটা ইলেক্ট্ৰন কমকৈ থাকিব এটা ইলেক্ট্ৰন কমকৈ থাকিবৰ কাৰণে এইটো কেটায়ন হৈছে গতিকে তাৰ ক্ষেত্ৰত ইলেক্ট্ৰনিক ডিষ্ট্ৰিবিউচনটো কি হ'ব টু কমা এইট হ'ব ঠিক আছে এটা ইলেক্ট্ৰন কমকৈ থাকিব এই ইলেক্ট্ৰনটো যোনটো এম চেলৰ ইলেক্ট্ৰন সেইটো নাথাকিব ভেলেঞ্চ ইলেক্ট্ৰন বুলি কোৱা হয় এইটোক কাৰণ এইটো ভেলেঞ্চ চেলত আছে এম চেলৰ ইলেক্ট্ৰনটো গুচি যাব আৰু তেতিয়া আমি পাম ছডিয়াম এটমৰ পৰা ছ'ডিয়াম পজিটিভ কেটায়েন ঠিক আছে আৰু তেতিয়া আমি ইলেক্ট্ৰন ডিষ্ট্ৰিবিউচনটো যদি দেখুৱাওঁ ফাৰ্ষ্টত থাকিব দুটা ইলেক্ট্ৰন তাৰপিছত থাকিব অৰবিটেলৰ শ্বেপবোৰ এনে একদম গোলকৈ দিব লাগে এইটটো মই জাষ্ট বুজাইছোঁ কাৰণে অঁকাত ইমান গুৰুত্ব দিয়া নাই তোমালোকে ভালকৈ আঁকিবা যেতিয়া এক্সামত হওক বা কপিত হওক টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট ঠিক আছে এনে পজিটিভৰ ক্ষেত্ৰত ইলেক্ট্ৰন ডিষ্ট্ৰিবিউশ্যনটো অৰবিটেলৰ সহায়ত আমি এনেকৈয়ে দেখুৱাব পাৰোঁ ঠিক আছে এইটো হৈছে কেচ এল আৰু এইটো হৈছে এল চেল এতিয়া আমি জানো যে কেছে এলত মেক্সিমাম ইলেক্ট্ৰন কিমান হ'ব পাৰে দুটা এল চেলত আঠটা এইবোৰ আমি অলৰেডি পঢ়ি আহিলোঁ গতিকে আমি এতিয়া এই বুলি ক'ব পাৰোঁ যে ছডিয়াম পজিটিভ হেজ কমপ্লিটলি ফিল কে এন এল চেলছ বিকজ মেক্সিমাম হ'ব পাৰে দুটা আৰু ইয়াত দুটা আছে দেন এল চেলত মেক্সিমাম হ'ব পাৰে আঠটা আৰু ইয়াত আঠটা আছে গতিকে এইটো কথা ট্ৰু হয় আৰু এইটোকে ইয়াত মই লিখি দেখুৱাইছোঁ The atomic number of sodium is 11 and its electronic configuration is 2,8,1. Na positive has one positive charge, indicating that in sodium positive ion, one electron is lost. During the formation of Na positive ion from Na atom, it loses, it loses the electron on the valence shell, that is the M shell. Thus, the electronic configuration of Na positive becomes 2,8, which are present in the K and L shells respectively. উই ন' দেট দি মেক্সিমাম নাম্বাৰ অফ ইলেক্ট্ৰনছ ডেট কেন বি প্ৰেজেণ্ট ইন দ্য কে চেল ইজ টু এণ্ড ডেট ইন দ্য এল চেল ইজ এইট দজ ইট কেন বি চেই ডেট এনি পজিটিভ হেজ কমপ্লিটলি ফিল্ড কে এণ্ড এল চেলছ ঠিক আছে আৰু ইয়াতে আমাৰ এই চেপ্টাৰটোৰ কুৱেশ্যনখিনি শেষ হৈছে থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং